হয় সমীন চক, ইতিমধ্যে আমি এটা কথা উল্লেখ কৰিছিলোঁ যে সুমি বৰা আৰু তেওঁৰ ফটোগ্ৰাফাৰ স্বামী তাৰ্কিক বৰাক আৰক্ষীয়ে ৰাজ আতিথ্য দিছে নেকি। আৰু এই ৰাজ আতিথ্য দিয়াৰ কথাটো এইকাৰণেই চৰ্চালৈ আহিছে যিহেতু আজি পুৱতি নিশা তেওঁলোক দুয়োকে জিমখানা যিটো অত্যাধুনিক অতিথিশালা, অতিথিশালাৰ এটা ভি আই পি কক্ষত তেওঁলোকক ৰখা হৈছিল আৰু তাত তেওঁলোকক ৰাজ আতিথ্য দিয়াৰ পিছত পুৱা 8:30 বজাত ডিব্ৰুগড় সদৰ থানালৈ লৈ অহা হৈছিল। আৰু এটা কথা উল্লেখ কৰিব লাগিব অতি তাৎপৰ্যপূৰ্ণভাৱে, যিহেতু আৰক্ষীৰ জিম্মাত থকা অৱস্থাতেই সুমি বৰাই এটা বিশেষ সংবাদ মাধ্যমক এটা সাক্ষাৎকাৰ দিছিল য'ত তেওঁ নিজেই উল্লেখ কৰিছিলে যে বিগত 7 দিন ধৰি তেওঁ যোৰহাটতেই অৱস্থান কৰি আছিল। অৰ্থাৎ এক প্ৰকাৰ সুমি বৰাই আৰক্ষীৰ সন্মুখতে আৰক্ষীৰ এক প্ৰকাৰ নাক কাটি দিবলৈ সক্ষম হ'ল। যদি সুমি বৰাৰ ভাষ্যই সঁচা হয় বা সুমি বৰাই যি ধৰণে দাবী কৰিছে যে তেওঁলোক বিগত 7 দিনে যোৰহাটতেই বাহৰ পাতি আছিল, তেতিয়াহ'লে আৰক্ষীয়ে অতদে এই 7 দিনত যিখিনি অভিযানৰ নামত সুমিয়ে আৰু তাৰ্কিক বৰাৰ বিচাৰি অভিযানৰ নামত যিখিনি ভেকু ভাওনা কৰিলে, যিখিনি অভিযানৰ নামত যিখিনি নাটক কৰিলে, এই গোটেই বিষয়টো এটা ৰহস্যৰ সৃষ্টি কৰিছে। আৰু সুমি বৰাই ইতিমধ্যে উল্লেখ কৰিছে যে তাৰ্কিক বৰাৰ যিখন পুৰণি ঘৰ যোৰহাটৰ কচুৰ গঁৰাল নামৰ ঠাই এখনতে তেওঁলোকে অৱস্থান কৰি থকা বুলি ইতিমধ্যে সদৰি কৈছে। কিন্তু তাৰ পূৰ্বে আপুনি যদি চাই অসমৰ মুখ্যমন্ত্ৰী যি গৃহ বিভাগৰ দায়িত্বত আছে তেওঁ কৈছিলে যে সুমি বৰা বা তাৰ্কিক বৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ শিথিল ভূমিকা লোৱা নহ'ব, তেওঁলোকৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰা হ'ব। তাৰ পৰৱৰ্তী সময়ত দেখা গ'ল যে সুমি আৰু তাৰ্কিকক ৱান্টেড হিচাপে আৰক্ষীৰ ফালৰ পৰা নটিচ পৰ্যন্ত জাৰি কৰা হ'ল। এই গোটেই প্ৰক্ৰিয়াটো প্ৰকৃততে নাটক আছিল নেকি, যিহেতু সুমি বৰাই আৰক্ষীৰ জিম্মাতেই থকা অৱস্থাতে তেওঁ সদৰি কৈছিলে যে মই বিগত 7 দিন ধৰি যোৰহাটতে অৱস্থান কৰিয়ে আছিলোঁ আৰু সেই মুহূৰ্তত মোক কোনো আৰক্ষীয়ে বিচাৰি অভিযান চলোৱা নাছিলে। গতিকে গোটেই কথাবোৰ বা আৰক্ষীয়ে যিখিনি ব্যৱস্থা সুমি বৰা বা তাৰ্কিক বৰাক বিচাৰি বিগত 7 দিনে যি অভিযানৰ নামত যিখন নাটক কৰিলে, এই নাটকখনেই আচলতে সুমি বৰাক যে আৰক্ষীয়ে অসম আৰক্ষীয়ে বা হওক বা কোনোবা ৰাজনৈতিক ব্যক্তিৰ নিৰ্দেশতেই হওক অসম আৰক্ষীয়ে যে সুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাক লৈ এখন নাটকৰ অৱতাৰণা কৰিলে, সেয়া এক ক্ৰমাত স্পষ্ট হ'বলৈ ধৰিছে। সমীৰণ।